নমস্কাৰ সকলোলৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছোঁ ৰিটাছ ডিজিটেল ক্লাছলৈ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ জি চি লিয়ঙৰ চাৰ্টিফিকেট ফিজিকেল এণ্ড হিউমেন জিঅ'গ্ৰাফি কিতাপৰ প্ৰথম চেপ্টাৰ আৰ্থ এণ্ড দ্য ইউনিভাৰ্ছৰ 10টা এম চি কিউ। আশা কৰোঁ এই 10টা এম চি কিউৱে আপোনালোকৰ আহিবলগীয়া প্ৰতিযোগিতামূলক পৰীক্ষাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিব। আহকচোন চাওঁ সেই 10টা এম চি কিউত কি কি আছিলে। প্ৰথম প্ৰশ্নটো হৈছে হুইচ প্লেনেট ইজ কনচিডাৰ্ড এজ আৰ্থ টুইন, কোনটো গ্ৰহক আৰ্থৰ টুইন বুলি কোৱা হৈছিল। অপশ্যন এ মাৰ্কিউৰী, অপশ্যন বি জুপিটাৰ, অপশ্যন চি ভেনাছ এণ্ড অপশ্যন ডি মাৰ্ছ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ভেনাছ। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে এ ইয়েৰ ইন মাৰ্কিউৰী ইজ অনলি, মাৰ্কিউৰীৰ এটা বছৰত কিমান দিন হয়। অপশ্যন এ 27 ডেইজ, অপশ্যন বি 88 ডেইজ, অপশ্যন চি 365 ডেইজ এণ্ড অপশ্যন ডি 24 ডেইজ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 88 ডেইজ। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে দ্য চাৰ্কল দেট ডিভাইডেড ডে ফ্ৰম দ্য নাইট অন দ্য গ্ল'ব ইজ কল্ড এজ, গোলকক যি বৃত্তকাৰে দিনক ৰাতিৰ পৰা পৃথক কৰে তাক কি বুলি কোৱা হয়। অপশ্যন এ চাৰ্কল অফ ডিভিজন, অপশ্যন বি চাৰ্কল অফ চ'লাৰ প্লেন, অপশ্যন চি চাৰ্কল অফ ইলুমিনেশ্যন, অপশ্যন ডি নান অফ দ্য এভ'ভ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি চাৰ্কল অফ ইলুমিনেশ্যন। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে লেটিটিউডছ আৰ মেজাৰ্ড ইন, লেটিটিউডছক কিহত জোখা হয়। অপশ্যন এ ডিগ্ৰী, অপশ্যন বি ৰেডিয়ান, অপশ্যন চি ফাহৰেনহাইট এণ্ড অপশ্যন ডি কেএম। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডিগ্ৰী। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য ভেলিউ অফ প্ৰাইম মেৰিডিয়ান, প্ৰাইম মেৰিডিয়ানৰ ভেলিউ কিমান। অপশ্যন এ 90 ডিগ্ৰী, অপশ্যন বি 180 ডিগ্ৰী, অপশ্যন চি 0 ডিগ্ৰী এণ্ড অপশ্যন ডি 45 ডিগ্ৰী। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 0 ডিগ্ৰী। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য এভাৰেজ ৰেডিয়াছ অফ আৰ্থ, পৃথিৱীৰ এভাৰেজ ৰেডিয়াছ কিমান হয়। অপশ্যন এ 8000 কিলোমিটাৰ, অপশ্যন বি 5000 কিলোমিটাৰ, অপশ্যন চি 6700 কিলোমিটাৰ এণ্ড অপশ্যন ডি 6400 কিলোমিটাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 6400 কিলোমিটাৰ। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে হোৱাট ইজ ইকুইনক্স, ইকুইনক্স কি। অপশ্যন এ নৰ্থ প'ল ইজ টিল্টেড টুৱাৰ্ডছ ছান, অপশ্যন বি চাউথ প'ল ইজ টিল্টেড টুৱাৰ্ডছ ছান, অপশ্যন চি বথ প'লছ আৰ টিল্টেড টুৱাৰ্ডছ ছান এণ্ড অপশ্যন ডি নাইডাৰ অফ দ্য প'লছ ইজ টিল্টেড টুৱাৰ্ডছ দ্য ছান। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নাইডাৰ অফ দ্য প'লছ ইজ টিল্টেড টুৱাৰ্ডছ দ্য ছান। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে হুইচ ওৱান অফ দ্য ফল'য়িং ষ্টেট ইজ ক্ৰছ বাই ট্ৰপিক অফ কেঞ্চাৰ, তলৰ কোনখন ৰাজ্য ট্ৰপিক অফ কেঞ্চাৰৰ মাজেৰে পাৰ হৈ গৈছে। অপশ্যন এ কেৰেলা, অপশ্যন বি ৰাজস্থান, অপশ্যন চি গোৱা এণ্ড অপশ্যন ডি আসাম। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ৰাজস্থান। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে ইণ্টাৰনেশ্যনেল ডেডলাইন ইজ দ্য লাইন হুৱেৰ, ইণ্টাৰনেশ্যনেল ডেডলাইন হৈছে সেই লাইন য'ত অপশ্যন এ ফ্ৰম অল আদাৰ মেৰিডিয়ানছ ৰিলেটেড ইষ্টৱাৰ্ড এণ্ড ৱেষ্টৱাৰ্ড আপ টু 1800, অপশ্যন বি লোকেল টাইম ইজ এডভান্স বাই 1 আৱাৰ, অপশ্যন চি দ্য ডেট চেঞ্জেছ বাই একজেক্টলি 1 ডে ৱেন ইট ইজ ক্ৰছড এণ্ড অপশ্যন ডি নান অফ দ্য এভ'ভ।
আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি দ্য ডেট চেঞ্জেছ বাই একজেক্টলি ওৱান ডে ৱেন ইট ইজ ক্ৰছড। আজিৰ ভিডিঅ'টোৰ শেষৰটি প্ৰশ্ন হৈছে দ্য ইণ্টাৰনেশ্যনেল ডেট লাইন ইজ লোকেটেড ইন দ্য ইণ্টাৰনেশ্যনেল ডেট লাইন আচলতে ক'ত অৱস্থিত। অপশ্যন এ ইণ্ডিয়ান অ'চন, অপশ্যন বি আৰ্কটিক অ'চন, অপশ্যন চি পেচিফিক অ'চন এণ্ড অপশ্যন ডি আটলাণ্টিক অ'চন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি পেচিফিক অ'চন। আজি এই ভিডিঅ'টোত ইমানেই, আশা কৰোঁ আপোনালোকে ভাল পালে। তো আজিলৈ ইমানেই, ধন্যবাদ।